এক নম্বৰ কাৰণটো হ'ল কি আমি মিচিংসকল ইকাৰিকা তেনেই নাছিলে আমাৰ তেতিয়াৰ দিনত জংগলৰ মাজত থকা মানুহ গতিকে এইবিলাক লিপিবদ্ধ কৰা নহ'ল গতিকে আমি একতীয়াকৈ অদৌ মিচিং জ্যেষ্ঠ নাগৰিকগণ তাৰ তৰফৰ পৰা আমি এটা প্ৰচেষ্টা হাতত ল'লোঁ আৰু তাৰ প্ৰচেষ্টাৰ ফলস্বৰূপে আমাৰ গুৱাহাটীৰ নিবাসী অৱকৰপ্ৰাপ্ত আই এছ বিষয়া লক্ষীকান্ত পেগুদেৱে আৰু তেওঁৰ পৰিয়ালে সেই আৱক্ষমূৰ্তি নিৰ্মাণ কৰি দিছে নিৰ্মাণ কৰি দিয়াৰ পিছত আমি জেগা বিচাৰিবলৈ আৰম্ভ কৰিলোঁ জেগা বিচাৰি আমাৰ মাননীয় বিধায়ক শ্ৰীযুত ভুৱন চন্দ্ৰ পেগুডাঙৰ ওচৰত গ'লোঁ আমাৰ মূৰ্তিটো স্থাপন কৰিব টকা পইচাৰ প্ৰয়োজন হ'ল গতিকে তেখেতৰ ওচৰত গৈ পেলাই আমি মাটিও তেখেতে দিলে এই এই কলেজতে আলোচনা বিলোচনা কৰি পইচাও টকা 6,00,000 টকা দিছিলে এই আৱক্ষ মূৰ্তি ইয়াতে স্থাপন কৰিবৰ কাৰণে গতিকে এই উযোগতে মই এই দুজন ব্যক্তি বিশেষকৈ লক্ষীকান্ত পেগু ডাঙৰীয়াক মই মোৰ অন্তৰৰ পৰা মই শ্ৰদ্ধা নিবেদন কৰিছোঁ তেওঁৰ পৰিয়ালবৰ্গৰ লগতে মোলোক শ্ৰদ্ধেয় জোনাই বিনা নমস্তিৰ বিধায়ক ভুৱন চন্দ্ৰ পেগুডাঙা মই অন্তৰে ধন্যবাদ জনাইছোঁ গতিকে আজিৰ দিনটো বৰ শুভ দিন গতিকে আপোনালোকে ইতিহাসৰ পাত যেতিয়া ভৱিষ্যত বংশধৰ যেতিয়া মেলিব তেতিয়া নিশ্চয় আমাৰ আৰু এনেকুৱা বীৰ বিৰংগত বহুত মানুহ ওলাব যিবিলাক মানুহৰ আমি ইতিহাসৰ লিপিবদ্ধ কৰিবলৈ চেষ্টা আমি কৰিম কাৰণ যাৰ যিটো জাতিৰ ইতিহাস নাই এই জাতিয়ে কেতিয়াও আগুৱাই যাব নোৱাৰে গতিকে আমি গোটেই জাতি মিচিং জাতিয়ে আজি এইগৰাকী মহীয়সী নাৰী আদৰ্শ ল'ব লাগিব তেখেতে যুদ্ধটো লিপ্ত হৈছিলে মাননীয়ৰ লগত এইবোৰ অলিখিত কাহিনী এইটো আমি উদ্ধাৰ কৰিব লাগিব গতিকে আমি জ্যেষ্ঠ নাগৰিক অন্তৰ তৰফৰ পৰা আজি এই উপকামটো আমি আমাৰ সম্পন্ন কৰিলোঁ গতিকে ৰাইজে আপোনালোকৰ এটা আশীৰ্বাদ দিব আৰু যাতে আহিবলগীয়া দিনত
আমাৰ এনেকুৱা বহুত বীৰ বিৰংগনা আছে। মিচিং সমাজৰ এটা পৰিয়াল, দলে পৰিয়ালৰ বহু ব্যক্তি মানে ধনী হৈ গৈছিলে। গতিকে প্ৰথমতে তেওঁ আচলতে আছিলে পেগু জীয়ৰী আছিলে, কিন্তু দলেৰে বিয়া হৈছিলে। গতিকে দলেৰে বিয়া হোৱাৰ কাৰণে দলে পৰিয়াল ধনী হৈ গ'ল। গতিকে এনেকৈ মানুহৰ লগত যে বুদ্ধিমত্তা দেখুৱাই ইমান অত্যাচাৰ সহ্য কৰি আৰু জনসাধাৰণক কেনেকৈ মানে মানুহৰ অত্যাচাৰৰ পৰা ৰক্ষা কৰিব পাৰি সেইবিলাকো কথাও তেওঁ ৰাইজক বুজাই দিছিলে। গতিকে এনেকুৱা এটা সাহসী বুদ্ধিমত্তা প্ৰতিপন্নমতি হোৱাৰ কাৰণে যে আমি বুৰঞ্জীটো, অসম বুৰঞ্জীটো যদি আমি মিচিংসকল যদি ভূমিপুত্ৰ হয় 1600-1200 শতিকাৰ পৰা আছে আৰু 1800 শতিকাত সেইটো ঘটনা হৈছে। গতিকে এইগৰাকী মহিলাৰ নামো যদি আমি অসম বুৰঞ্জীত ঠাই দিব পৰা যায় তেতিয়া বেয়া হ'ব নেকি বুলি এটা মই আমি ভাবিছোঁ মানে। সেইকাৰণে বুৰঞ্জীবিদসকলক এইটো অধ্যয়ন কৰি পেলাই, প্ৰকৃত বিষয়টো অধ্যয়ন কৰি পেলাই বুৰঞ্জীত ঠাই দিবৰ কাৰণে মই বুৰঞ্জীবিদসকলক অনুৰোধ জনাইছোঁ আমি জ্যেষ্ঠ নাগৰিকসকলৰ ফালৰ পৰা।